সো বহুত দিন এটা কামত বিজি আছিলোঁ, সো সেইকাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। সো আমি লাষ্ট যিটো পঢ়িছিলোঁ এটম যিটো চেপ্টাৰ আছিলে, তো সেই চেপ্টাৰটো অলমষ্ট আমি শেষ কৰিছোঁ। সো নাও উই হেভ টু ডিছকাছ দ্য চামাৰী। সো চামাৰীবোৰ প্ৰত্যেকটো চেপ্টাৰত চাব লাগে, কাৰণ চামাৰীটো জানিলে কি হয়, কোনকেইটা বস্তু ইম্পৰ্টেণ্ট আৰু কোনকেইটা বস্তুৰ ওপৰত ফ'কাছ কৰা হয় চেপ্টাৰটোত, সেইটো বস্তু গম পোৱা যায়। আৰু মই আগতে কৈছোঁ যে যিকোনো বস্তু জানিবলৈ তুমি থিয়ৰিটো ভালকৈ জানিব লাগিব। থিয়ৰিত কেতিয়াও স্কিপ কৰি তুমি কেতিয়াও যাব নোৱাৰা, ঠিক আছে? কাৰণ থিয়ৰিটো তোমাৰ যদি ভাল হৈ থাকে, দেন ইট উইল হেল্প ইউ টু ক্ৰেক দ্য নেশ্যনেল লেভেল এণ্ট্ৰেঞ্চ এক্সাম, ঠিক আছে? তো থিয়ৰিটো বহুত ইম্পৰ্টেণ্ট, তাৰ কি হৈছে, কেনেকুৱা হৈছে, এইটো কনচেপ্টটো ইম্পৰ্টেণ্ট। তো আমি চাওঁ যে এটম মানে কি। তো ইয়াত কি হৈছে কি, এটম এজ এ হোল, তো এটম এজ এ হোল ইজ ইলেক্ট্ৰিকেলি নিউট্ৰেল এণ্ড দেয়াৰফৰ কণ্টেইনছ ইকুৱেল এমাউণ্ট অফ পজিটিভ এণ্ড নিগেটিভ চাৰ্জ। তাৰমানে এটম এটাৰ ভিতৰত তোমাৰ কি থাকে, ইকুৱেল নাম্বাৰ অফ পজিটিভ এণ্ড নিগেটিভ চাৰ্জ থাকে। কাৰণ এটমৰ ভিতৰত কি থাকিব, তোমাৰ ইলেক্ট্ৰনছ থাকে আৰু নিউক্লিয়াছ থাকে। তো নিউক্লিয়াছৰ ভিতৰত তোমাৰ কি থাকে, প্ৰটন এণ্ড নিউট্ৰন থাকে। বাট প্ৰটন ইজ এ কি, পজিটিভলি চাৰ্জ পাৰ্টিকেল, নিউট্ৰনটো চাৰ্জলেছ, তাৰ চাৰ্জ নাই, তাৰো ইলেক্ট্ৰন থাকে। তো এতিয়া যদি 5টা প্ৰটন থাকে, দেন কেইটা ইলেক্ট্ৰন থাকিব লাগিব, 5টা ইলেক্ট্ৰন থাকিব লাগিব। তাৰমানে পজিটিভ আৰু নিগেটিভ কেঞ্চেল হৈ যাব এণ্ড টোটেল চাৰ্জ ইজ 0। চ' এজ এ হ'ল এটমটো কি হৈ থাকে, তোমাৰ নিউট্ৰেল হৈ থাকে। এতিয়া যদি এটম এটাৰ পৰা তুমি ইলেক্ট্ৰন এটা উলিয়াই দিয়া, তেতিয়া সেইটো কি হৈ যাব, আয়নাইজড হৈ যাব বুলি কোৱা হয়। দেট ইজ কল্ড ইট গেটছ আয়নাইজড এণ্ড দেট ইজ পজিটিভলি আয়নাইজড। কাৰণ তেতিয়া কি হৈ যাব, যদি ইলেক্ট্ৰন এটা ওলাই দিয়া, তেতিয়া পজিটিভ চাৰ্জৰ সংখ্যা বেছি হৈ যাব। চাপ'জ 5টা প্ৰটন আছে, ইয়াত কেইটা থাকিব, 4টা প্ৰটন থাকিব। তো তেতিয়া তোমাৰ কি হৈ যাব বস্তুটো, প্ৰটনৰ যিটো চাৰ্জ সেইটো বাঢ়ি যাব আৰু দেট ইজ কল্ড পজিটিভলি আয়নাইজ। ত' এইবিলাক পাইছাই তুমি, যেনেকৈ ছ'ডিয়াম প্লাছ বুলি কোৱা হয়, কাৰণ তাত 281 থাকে না, 281 থাকে, যিটো ছ'ডিয়াম প্লাছ বুলি কোৱা হয়। তো বেছিক কনচেপ্টটো এইটো। তো 281 মানে কি হয়, কাৰণে এইটো ইলেক্ট্ৰনিক কনফিগাৰেশ্যন, মানে 11টা ইলেক্ট্ৰন থাকে আৰু 11টা কি থাকে, প্ৰটন থাকে। চ' ডেটছ ৱাই ডেট ইজ দ্য এটমিক নাম্বাৰ ইজ অলৱেজ 11। তো এটমিক নাম্বাৰ 11 মানে এইটোৱে যে তাত প্ৰটন 11টা আছে এণ্ড 11টা কি আছে, ইলেক্ট্ৰন আছে, ঠিক আছে? কিন্তু যেতিয়া আমি এটা ইলেক্ট্ৰন ওলাই দিওঁ, ঠিক আছে, তাত সি কেইটা ইলেক্ট্ৰন থাকে, 10টা ইলেক্ট্ৰন থাকে। বাট প্ৰটন কিন্তু সদায় 11টাই থাকিব, কাৰণ প্ৰটনক ওলোৱাটো বহুত মানে ইটছ ভেৰি ডিফিকাল্ট। কাৰণ প্ৰটনটো ক'ত থাকে, নিউক্লিয়াছৰ ভিতৰত থাকে, এণ্ড নিউক্লিয়াছৰ ভিতৰত কি ফ'ৰ্চ থাকে, ষ্ট্ৰং নিউক্লিয়াৰ ফ'ৰ্চ থাকে। তো এইটো ওলোৱা বহুত টান। কিন্তু ইলেক্ট্ৰনবোৰ কোনফালে থাকে, তাৰ চাৰিওফালে ঘূৰি থাকে ন, তো তাক ওলোৱাটো সহজ। তো ইলেক্ট্ৰন যদি ওলাই যায়, তেতিয়া প্ৰটন কেইটা থাকে, 11টা থাকে, ইলেক্ট্ৰন কেইটা থাকে, 10টা থাকিব, হয়নে নহয়? তো তেতিয়া পজিটিভ চাৰ্জটো বেছি হৈ যাব। সেইকাৰণে ইয়াক কি বুলি কোৱা হয়, Na+ লিখা হয়, ঠিক আছে? সেইটো আয়নাইজ হৈ যায়। তো কি হয়, Na+ লিখে। তো সেইটোৱে তাৰ মেইন মানে ৰিজন, যে কিহৰ কাৰণে প্লাছ লিখে, কিহৰ কাৰণে মাইনাছ তোমাৰ নিলিখে, ঠিক আছে? তো সেইটোৱে কথা। তো Na+ লিখাৰ কাৰণ এইটোৱে যে তাত কি হৈ গ'ল, পজিটিভ চাৰ্জৰ সংখ্যা বেছি হৈ গ'ল। আৰু এইটো মানে কি, এইটো এটা এটম নহয়, এইটো এটা আয়ন হৈ গ'ল, ঠিক আছে? ছ'ডিয়াম আয়ন হৈ গ'ল। চ' দেট ইজ দ্য থিং। যদি এটম হয়, তেতিয়া তাৰ টোটেল চাৰ্জটো সদায় কি থাকিব, 0 থাকিব, কাৰণ সমান নাম্বাৰ অফ ইলেক্ট্ৰন এণ্ড প্ৰটন থাকে। দেন কি কৈছে যে ইন থমছন মডেল এন এটম ইজ স্পেৰিকেলি ক্লাউড অফ পজিটিভ চাৰ্জেছ উইথ ইলেক্ট্ৰন এম্বেডেড। তো একৰ্ডিং টু থমছন মডেলে কৈছে যে এটমৰ ভিতৰত তোমাৰ পজিটিভ চাৰ্জৰ ক্লাউড থাকে আৰু তাত চাৰিওফালে কি থাকে, ইলেক্ট্ৰনছ থাকে। কিন্তু কেনেকৈ কি কৰি থাকে, সেইবোৰ কথা সি ডিছকাছ কৰা নাছিলে। দেন ৰাদাৰফৰ্ডে কি কৰিলে, এইটো মডিফাই কৰিলে। তো ৰাদাৰফৰ্ডে ক'লে যে মষ্ট অফ দ্য মাছ অফ দ্য এটম এণ্ড অল ইজ পজিটিভ চাৰ্জ আৰ কনচেনট্ৰেটেড ইন এ টিনি নিউক্লিয়াছ। তাৰমানে এটম এটাৰ গোটেইখিনি মাছ ক'ত থাকে, নিউক্লিয়াছটোৰ ভিতৰত সোমাই থাকে। আৰু ঠিক আছে, তো বেচিকেলি গোটেইখিনি মাছ ক'ত থাকে, নিউক্লিয়াছ থাকে। আৰু সেইটো এটা এক্সপেৰিমেণ্ট কৰিছিলে, এটা ফেমাছ এক্সপেৰিমেণ্ট মই কৈছিলোঁ, আলফা পাৰ্টিকেল যিটো লৈ, হয় নহয়? যেতিয়া মাজত আহে, তেতিয়া কি হৈ যায়, বেছিকৈ স্কেটাৰ্ড হৈ যায়। আৰু যে ছাইডৰ ফালে কি হৈ যায়, কমকৈ স্কেটাৰ হয়, কাৰণ এটমৰ মষ্ট অফ দ্য পাৰ্ট ইজ কি, এমটি, হয় নহয়, খালী থাকে। তো সেইকাৰণে আৰু অ'কে। তো সেইটো আছিলে ৰাদাৰফৰ্ড মডেল। কিন্তু ৰাদাৰফৰ্ড মডেলৰ কেইটামান ডিফিকাল্টিছ আছিলে, লাইক ইট প্ৰেডিক্টছ ডেট এটমছ আৰ আনষ্টেবল বিকজ এক্সিলাৰেটেড ইলেক্ট্ৰনছ ৰিভলভিং এৰাউণ্ড দ্য নিউক্লিয়াছ মাষ্ট স্পাইৰেল ইনটু দ্য নিউক্লিয়াছ। অ'কে। তো কি হ'ব, ইলেক্ট্ৰনবোৰ যেতিয়া ঘূৰি থাকে নিউক্লিয়াছ এটাৰ চাৰিওফালে, তো ইলেক্ট্ৰনটো কেনেকৈ ষ্টেবল হৈ থাকে, ইলেক্ট্ৰনটো ঘূৰি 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 কি হ'ব লাগিছিলে, নিউক্লিয়াছৰ ভিতৰত সোমাই যাব লাগিছিলে, কিন্তু সেইটোতো নহয়। তো কিহৰ কাৰণে সেইটো নহয়, তো দেট কেন নট বি এক্সপ্লেইন বাই ৰাদাৰফৰ্ড, ঠিক আছে? এণ্ড অলছ' ইট কেন নট এক্সপ্লেইন দ্য কেৰেক্টাৰিষ্টিক লাইন স্পেক্ট্ৰা অফ এটমছ অফ ডিফাৰেণ্ট এলিমেণ্টছ। তো এটম এটাৰ বেলেগ বেলেগ
এলিমেণ্টছে তোমাৰ বেলেগ বেলেগ লাইন স্পেক্টাৰ দিয়ে, তো সেইটো তোমাৰ এক্সপ্লেইন কৰিব নোৱাৰে। অ'কে, কিন্তু কোনে এক্সপ্লেইন কৰিব পাৰিছিলে? বৰে এক্সপ্লেইন কৰিছিলে। আৰু ৰাধাৰফৰ্ডৰ পিছত কোনে এক্সপ্লেইন কৰিছিলে? বৰ। তো ইয়াত কৈ আছে কি তো ইয়াত হাইড্ৰজেন যিটো এটম ই কি কৰে, লাইন স্পেক্ট্ৰাম এমিট কৰে কনচিষ্ট অফ ভেৰিয়াছ চিৰিজ। তো ভেৰিয়াছ চিৰিজৰ লাইন স্পেক্ট্ৰাম কি কৰে, তেওঁ হাইড্ৰজেন যিটো এটম আছিলে ই এমিট কৰে। তাৰ কাৰণে আমি পাইছিলোঁ সেইবোৰ কি কি আছিলে তোমাৰ, এটা আছিলে লিমেন চিৰিজ, ঠিক আছে। তো লিমেন চিৰিজটো কি আছিলে বেচিকেলি, যে যেতিয়া ইলেক্ট্ৰন এটা মানে আউটাৰ যিটো অৰ্বিটৰ পৰা যদি গ্ৰাউণ্ড অৰ্বিট এইটো মানে 1লৈকে যদি নামি আহে, নাম্বাৰ 2ৰ পৰা বা 3ৰ পৰা বা 4ৰ পৰা যদি নামি আহে, দেন ইউ উইল গেট দ্য লিমেন চিৰিজ। আৰু দিছ ইজ দ্য ফৰ্মুলা। তো তাত ফৰ্মুলাটো কি আছিলে, 1/λ আছিলে। তো ইয়াত নিউ ইকুৱেল টু RC, তাৰমানে লেমডাটো ইন টাৰ্মছ অফ ফ্ৰিকুৱেঞ্চি এণ্ড লাইটত লিখিছে, কাৰণ নিউ মানে লেমডা মানে কিমান আছিলে। চ' 1/λ মানে কিমান ধৰিছে ইয়াত, নিউ বাই চি ধৰিছে, হয় নাই, কাৰণ লেমডা মানে C/নিউ আছিলে, লেমডা মানে C/নিউ এই বস্তুটো আছিলে, ঠিক আছে। তো সেইকাৰণে তো এইটো বস্তু 1/λ কিন্তু নিউ বাই চি। তো চিমিলাৰলি তোমাৰ যিটো বালমাৰ চিৰিজ, তো বালমাৰ চিৰিজটো কেতিয়া পাম, যেতিয়া ইলেক্ট্ৰনটো কি হ'ব 3ৰ পৰা বা 4ৰ পৰা বা 5ৰ পৰা যদি গ্ৰাউণ্ড ষ্টেট 2লৈ যদি ঘূৰি আহে, ঠিক আছে। তাৰমানে এইটো 3 নম্বৰ, 3ৰ পৰা 2লৈ যদি আহে, 4ৰ পৰা যদি 2ত আহে, দেন উইল গেট দ্য বালমাৰ চিৰিজ। তো আৰু সেইকেইটা কোনকেইটা স্পেক্ট্ৰাম লাইনত পৰে সেইটো ইম্পৰ্টেণ্ট। অ'কে, তো চিমিলাৰলি কি আছিলে আৰু পাৰ্চেণ্ট চিৰিজ আছিলে। তো পাৰ্চেণ্ট চিৰিজটো ক'ত পৰিছিলে, 4, 5, 6, 7 যিমান হওক, কিন্তু লাষ্টৰটো কি হ'ব লাগিব, 3ত আহিব লাগিব, 3 নম্বৰ অৰ্বিটত যদি আহে, ঠিক আছে। সেইটো কি হ'ব, পাৰ্চেণ্ট চিৰিজ হ'ব। অ'কে, চ' দিছ ইজ দ্য ফৰ্মুলা অফ দ্য ফ্ৰিকুৱেঞ্চি নিউ। চ' 1/λ তোমাৰ যদি দিয়া আছে, ডেট মিনছ ইউ কেন অলছ' কেলকুলেট দ্য ফ্ৰিকুৱেঞ্চি। চ' ইয়াত সেইকাৰণে ইন টাৰ্মছ অফ ফ্ৰিকুৱেঞ্চিত ওলাইছে, এইটো ভেৰি চিম্পল ফৰ্মুলা। 1/λ আছিলে, তো তাৰ আগত নিউ বাই চি লিখিছোঁ। চিমিলাৰলি ব্ৰেকেট চিৰিজৰ কাৰণে কিমান, ইফ এন ইলেক্ট্ৰন একচুৱেলি জাম্পছ ফ্ৰম দ্য অৰ্বিট নাম্বাৰ 5 to 4 or orbit number 6 to 4 or 7 to 4 or anything, then you will get the bracket series. Okay, তো এইকেইটা কি আছিলে, ইনফ্ৰাৰেড আছিল না, আৰু লিমেনটো কি আছিলে, আল্ট্ৰাভায়োলেট আছিলে, আৰু বালমাৰটো ভিজিবল আছিলে। অ'কে, তো এইটো। তো দেন আৰু কি কৈছিলে, তোমাৰ বৰে এটা মডেল প্ৰপ'জ কৰিছিলে। একৰ্ডিং টু বৰ মডেল, যিটো ইলেক্ট্ৰনৰ ষ্টেবিলিটি সেইটো তেওঁ এক্সপ্লেইন কৰিছিলে। এণ্ড হোৱাট ইজ দিট, in a hydrogen atom an electron revolves in a certain stable orbits without the emission of radiant energy, ঠিক আছে। তো ইয়াৰ কথা এইটো কৈছে যে ইলেক্ট্ৰনটোৱে কি হয়, এটা অৰ্বিটৰ চাৰিওফালে ঘূৰি থাকে উইদাউট দ্য ইমিশ্যন অফ ৰেডিয়েণ্ট, কোনো এনাৰ্জি লছ নকৰাকৈ, তেতিয়াহে সি ষ্টেবল থাকিব পাৰিব। যদি এনাৰ্জি তাৰ শেষ হৈ যায়, সিটো নিউক্লিয়াছত সোমাই গ'লে হয়। চ' সেইটো কথা। নাও আৰু এটা কথা কৈছিলে কি, এংগুলাৰ মোমেণ্ট of the stationary orbit are those for which the angular momentum is some integral of h/2 okay, তাৰমানে angular momentum কিমান হ'ব লাগিব, mvr equal to, this is the angular momentum, integral multiple of h/2 তো integral multiple মানে কি, এইটো যিটো কোৱান্টিটি তাৰ integral multiple, that is nh/2 এই ফৰ্মুলাটো বহুত ইম্পৰ্টেণ্ট বড়ৰ, ঠিক আছে। তো angular momentum is always equal to nh/2, তো n টো এটা ইণ্টিগ্ৰেল নাম্বাৰ, ইণ্টিজাৰ নাম্বাৰ, nh/2 ইণ্টিগ্ৰেল নাম্বাৰ হ'ব লাগিব। তো সেইটো কথা কৈছিলে। আৰু এটা কথা কৈছিলে, ছাপ'জ এটা ইলেক্ট্ৰন তোমাৰ এটা হায়াৰ অৰ্বিটৰ পৰা লোৱাৰ অৰ্বিটলৈ কি কৰিছে, জাম্পছ কৰিছে। জাম্প কৰি সি কি কৰে, এটা ফটন এটা পাৰ্টিকেল হয়, যিটো লাইটৰ পাৰ্টিকেল, সেই ফটনটো কি কৰে, ইমিট কৰে, আৰু তাৰ এনাৰ্জি কিমান হয়, এইটো h nu equal to ei minus ef। তো ei is the energy of the orbit, initial energy, and ef is the final energy of the orbit, and h nu to frequency, কিমান frequency হি emit কৰিলে, সেইটো বস্তু হা। তো ঠিক আছে, h nu equal to ei minus ef। তো এই বস্তু চাবা, initial and final state energy difference between, and so it can be written as like this, কেনেকৈ লিখিব পাৰি, ei plus h nu equal to ef। অ'কে, কাৰণ এই ফৰ্মুলাটোৰ পৰা এনেকৈ লিখিব পাৰি।
So this is the technique how to write all these things. So this formula is very important. This is the initial energy and this is the final energy after emitting, okay, and then it will emit this amount of energy. This is called energy of the photon. Okay, so এই formulaটো important. Then sorry, the next কি আছে ইয়াত? Okay, so এতিয়া এইখিনি বস্তু আছে ইয়াত, যেটো আমি r n যেটো ৰেডিয়াছ অফ এ অৰবিট সেইটো ফৰ্মুলাত আমি ক্যালকুলেট কৰিছিলোঁ। তো অৰবিটবিলাক যেনেকৈ থাকে এনেকৈ তো তাৰ ৰেডিয়াছটো আমি ক্যালকুলেট কৰিছিলোঁ আৰু কাৰ ওপৰত ডিপেণ্ড কৰিব, এনৰ ওপৰত ডিপেণ্ড কৰিব। যদি n = 1 কাৰণে যিটো হয় সেইটো কি বুলি কোৱা হয়, বৰ অৰবিট বুলি কোৱা হৈছিলে। ওকে, এণ্ড অলছ' উই হেভ ডিৰাইভ দ্য টোটেল এনাৰ্জি। তো কেনেকৈ উলিয়াইছিলোঁ, কাইনেটিক এনাৰ্জি প্লাছ পটেনচিয়েল এনাৰ্জি ক্যালকুলেট কৰিছিলোঁ আমি। টোটেল এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন ডিফাৰেণ্ট অৰবিটছ, ঠিক আছে। তো যদি তোমাৰ এইটো আছিলে ফৰ্মুলাটো, দিছ ইজ দ্য ফৰ্মুলা, okay, -13.6 electron volt divided by n square. Now if n = 1, then this is the energy of the first orbit, n = 2 energy of the second orbit. তো যিমান ওপৰলৈ তুমি যোৱা এনাৰ্জিটো কি হৈ যায়, ইনক্ৰিজ হৈ যায়, বাট সেপাৰেশ্যনটো কি হৈ যায়, কমি গৈ থাকে। তো অলৰেডি উই হেভ ডিছকাছ অল দিছ থিংছ। চ' সেইকাৰণে মোৰ ভিডিঅ'টো চাবা, তাত চব ধুনীয়াকৈ এক্সপ্লেইন কৰা আছে। এণ্ড ফাইনেলি ডি বগলি যিটো হাইপথেটিছ, সেইটো ইম্পৰ্টেণ্ট, যিটো কোৱাণ্টাম মেকানিক্সত আহিছিলে, যে ৱেভ পাৰ্টিকল ডুৱেলিটি, সেইটো আমি ভালকৈ পঢ়িম। ডুৱেল নেচাৰ অফ দ্য মেটাৰ যিটো চেপ্টাৰ আছে, তাত আমি এই বস্তুখিনি ভালকৈ পঢ়িম, ঠিক আছে। চ' এই চেপ্টাৰটো বেচিকেলি এইটোৱে যে প্ৰথমতে কেনেকৈ তোমাৰ এটমৰ মডেলটো মডিফাই হৈছিলে। তো প্ৰথমতে কোনে কৰিছিলে, থমছন আহিছিলে, ৰাদাৰফৰ্ড, দেন ব'ৰ, ঠিক আছে। তাৰপিছত ছামাৰফল আছিলে। তো ছামাৰফল, কাৰণ বৰে এইটোক এক্সপ্লেইন কৰিব পৰা নাছিল যে why electrons are revolving around the nucleus in a circular orbit, it may be different orbit, so সেইটো এক্সপ্লেইন কৰিব পৰা নাছিলে। চ' ছামাৰফলে এইবিলাক এক্সপ্লেইন কৰিছিলে, ঠিক আছে। চ' এইটোৱে হ'ল তাৰ ছামাৰী, যে কেনেকৈ কৰিছে আৰু কেনেকৈ স্পেক্ট্ৰেল লাইনবোৰ চাব লাগিব, লিমেন চিৰিজ, বেলমাৰ চিৰিজ, পাছেন চিৰিজ, ব্ৰেকেটছ, চ' অল দিছ থিংছ। আৰু এটা অৰবিটৰ পৰা বেলেগ এটা অৰবিটৰ জাম্প কৰিলে কিমান এনাৰ্জি সি এমিট কৰে, ডেট ইজ কল্ড এনাৰ্জি অফ দ্য ফটন, এণ্ড দিছ ইজ দ্য ফৰ্মুলা, দিছ ইজ h nu ei minus ef, okay. So এইটো বস্তু, দেন ইজ দ্য টোটেল এনাৰ্জি, এই বস্তুটো বহুত ইম্পৰ্টেণ্ট। টোটেল এনাৰ্জি, ইয়াৰ এক্সপ্ৰেশ্যনটো বহুত বাৰ আহে, আৰু এইটো চাব লাগিব, ঠিক আছে। এই ফৰ্মুলাটো -13.6 UV/n², কেতিয়াবা 1 নম্বৰ কুৱেশ্যন দিয়ে এইবিলাক। এণ্ড ইফ n = 1, দেট ইজ কল্ড গ্ৰাউণ্ড ষ্টেট এনাৰ্জি, okay. So we have finished the chapter atom, and in our next class we will discuss the chapter 11, I think 11 or 12 maybe, that is nuclei.